Hello friends, আজি আমি After Effects এই নিয়ন লোগো এনিমেশন ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰে তাকে শিকিম। এই ইফেক্টটো ক্ৰিয়েট কৰাৰ কাৰণে আপোনালোকক এটা প্লাগইনৰ প্ৰয়োজন, কিন্তু এটা ভাল খবৰ যে যোনটো প্লাগইনত মই এই ইফেক্টটো ক্ৰিয়েট কৰা শিকাম সেই প্লাগইনটো ফ্ৰী। সেই প্লাগইনটোৰ নাম হ'ল সেভাৰ প্লাগইন আৰু ডিসপ্লেত যে দেখা পাইছে এই প্লাগইনটো আপোনালোকে ইনষ্টল কৰি লওক, তাৰ পিছত এই ইফেক্টটো ক্ৰিয়েট কৰিব পাৰিব। এতিয়া বলক সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে আমি শিকো। এতিয়া আফটাৰ ইফেক্টটো ওপেন কৰাৰ পিছত সদায় জানে যে আমাক কম্পোজিশনৰ এটা জৰুৰী, গতিকে আমি নিউ কম্পোজিশন ক্লিক কৰিম, কম্প 1 লিখিম, লেখা আছে, তাৰ পিছত এপিএস যিমান ইচ্ছা সিমান কৰিব। মই 25 ৰাখিছো আৰু ইয়াতে 09 সেকেন্ড কৰি ওকে কৰি দিছো। এটা কম্পোজিশন ক্ৰিয়েট হৈ গৈছে। তাৰপিছত এইখিনি ডাবল ক্লিক কৰিছো আৰু এটা আমি পিএনজি ইনষ্টাগ্ৰামৰ লোগো, আপোনালোকক যোনটো লোগোৰ প্ৰয়োজন সেইটো ডাউনলোড কৰি ল'ব, কিন্তু এটো পিএনজি ফৰমেটত হ'ব লাগিব আৰু হেতু আমি ইম্পোৰ্ট কৰি লৈছো। তাৰপিছত আপোনালোকে কি কৰিব, সেই যোনটো লোগো গম এটো টাইমলাইনটো ড্ৰেগ কৰিব। তাৰপিছত এনেকৈ সাইজটো সদায় অটো স্কেল কৰাৰ কাৰণে কিবোৰ্ডত কি প্ৰেছ কৰিব, অল্টাৰ কন্ট্ৰোল শিফট এইচ আৰু হেতু ফিড হৈ যাব। কিন্তু তেনেকৈ ফিড হ'লে নহ'ব, এটোৰ আমি এটা সাইজটো এৰেঞ্জ কৰিব লাগিব। গতিকে এই লেয়াৰটো সিলেক্ট কৰি আমি কিবোৰ্ডত এস প্ৰেছ কৰিম। এস প্ৰেছ কৰিছো, 93 আছে, আমি এইটো সাইজটো এৰেঞ্জ কৰি প্ৰায় 23 কৰি ওকে কৰিছো। এতিয়া আমি কি কৰিম, প্ৰথম কাম হৈছে যে আমাৰ এই যোনটো ইফেক্ট এইটো অটো ট্ৰেস কৰিব লাগিব। গতিকে কি কৰিম, এইটোত ৰাইট ক্লিক কৰিম, প্ৰিকম কৰিম, লিখি দিম লোগো, দি পিনে ইয়াতে মোবাইল এট্ৰিবিউশন টু দা নিউ কম্পোজিশন ক্লিক কৰি ওকে কৰি দিম। তাৰপিছত কি কৰিম, এই লেয়াৰটো সিলেক্ট কৰিম, ওপৰত লেয়াৰত যাম, ইয়াতে দেখিব পাৰে অটো ট্ৰেস, এটোত ক্লিক কৰিম, একো চেৰচাৰ কৰিব নালাগে, ডাইৰেক্ট ওকে কৰি দিব। দিয়াৰ পিছত এনেকৈ কিছুমান মাস্ক আহিব। সেই মাস্কটো চোৱাৰ কাৰণে কি কৰিব, এই লেয়াৰটো সিলেক্ট কৰি কিবোৰ্ডত প্ৰেছ কৰিবা ইউ প্ৰেছ কৰাৰ পিছত কিছুমান কি ফ্ৰেম দেখা পাব। এই গতে কি ফ্ৰেম কেইটা আমি ডিলিট প্ৰেছ কৰি ডিলিট কৰি দিম আৰু এবাৰ ইউ প্ৰেছ কৰি দিম, হেতু ক্লোজ হৈ যাব। এটা কি কৰিম, এই লেয়াৰটো সিলেক্ট কৰিম, আমি ইয়াতে এটা ইফেক্ট সার্চ কৰিছো ASABER, যোনটো আপোনালোকে প্লাগ ইন কৰিব সেই ইফেক্টটো। ইফেক্টস পেনেলত যাম, যদি ইফেক্টস পেনেল অন হোৱা নাই উইন্ডোজত গৈ আপোনালোকে ইফেক্টস এণ্ড প্ৰিসেটটো অন কৰি লওক। তাৰপিছত সেভাৰ ইফেক্টটো আমি ইয়াতে টাইমলাইনত সেই লেয়াৰটোত আমি ড্ৰেগ এণ্ড ড্ৰপ কৰিম। তাৰপিছত এনেকৈ ডিফল্ট আপোনালোকৰ আহিব। আহাৰ লগে লগে আমি কি কৰিম, ইয়াতে যোনটো কোৰ সাইজ আছে এইটো 2 কৰিম আৰু সিলেক্টৰ জায়গাত ইয়াতে আমি দিম কি জানেনে, নিয়ন দিয়াৰ লগে লগে এনেকুৱা এটা কালাৰ আহিব। তাৰপিছত এতিয়া আমি কি কৰিম, এই যোনটো কাস্টম কোৰ সাইজ আছে সেভাৰৰ ইয়াতে আমি লেয়াৰ মাস্ক কৰি দিম। তাৰ পিছত আপোনালোকে কি কৰিব, 88 জায়গাত আমি 60 কৰি দিম ইয়াৰ ইন্টেন্সিটি। দিয়াৰ পিছত আপোনালোকৰ এনেকুৱাকৈ কালাৰটো আহি যাব। আৰু ইয়াতে যোনটো ৰেন্ডাৰ সেটিংস ইয়াতে ব্ল্যাকৰ জায়গাত ট্ৰান্সপাৰেন্ট কৰি দিম। তাৰপিছত এতিয়া আমি এই যোনটো লেয়াৰ আছে নৰ্মেলৰ জায়গাত স্ক্ৰিন কৰিম। তাৰপিছত এই লেয়াৰটো আমি স্ক্ৰিন কৰি লম। তাৰপিছত এতিয়া কি কৰিম, এইটো লেয়াৰ সিলেক্ট কৰি আমি ইয়াতে যোনটো ইয়াতে মাস্ক এণ্ড ইভলিউশন আছে আৰু ইণ্ড অফছেট এটিত আমি এনিমেশন কৰিম। কি কৰিম, মাস্ক একদম প্ৰথম ফ্ৰেমত আহিম, আহি পিনে মাস্ক ইভলিউশনত ক্লিক কৰিম, এটা ষ্টপ ওয়াটছৰ আইকনত এটা কি ফ্ৰেম ইয়াতে জেনাৰেট হ'ব আৰু ইণ্ড অফছেটত এটা ক্লিক কৰিম, এটা কি ফ্ৰেম জেনাৰেট হ'ব। ইউ প্ৰেছ কৰিম, কৰি পিনে আমি 2 সেকেন্ডত যাম, যাই ইয়াৰে যোনটো ইণ্ড অফছেট ইয়াৰ ভ্যালুটো আমি কৰি দিম 51 আৰু আমি 5 সেকেন্ডত যাম, যাই পিনে ইয়াৰ যোনটো মাস্ক ইভলিউশন এটোত এটা 1x লিখি দিম। তাৰ পিছত আপোনালোকৰ এনেকুৱা এটা ইফেক্ট এটা ক্ৰিয়েট হৈ যাব। চাব এনেকুৱা এটা ইফেক্ট ক্ৰিয়েট হৈছে। এটো ফুলৰ জায়গাত আপোনালোকে কোৱাৰ্টাৰ কৰি দিব, তেতিয়া এনিমেশনটো ৰেন্ডাৰ হওঁতে আপোনালোকৰ প্ৰিভিউটো স্পিডত আহিব। তাৰপিছত কি কৰিব, একদম যোনটো আমাৰ কি ফ্ৰেম আছিল প্ৰথম হেতুত ইণ্ড অফছেটটো আমি 0 কৰিম, তেতিয়া লোগোটো হাইড হৈ যাব প্ৰথম এন্ট্ৰি টাইমত। চাব এনেকুৱাকৈ এটা আপোনালোকৰ এনিমেশন আহি গৈছে। এতিয়া আমি কি কৰিম, এই যোনটো লেয়াৰ আছে এইটো ডুপ্লিকেট কৰিম, কৰি পিনে এই প্ৰথম লেয়াৰটো সিলেক্ট কৰি ইউ প্ৰেছ কৰিম, কৰি পিনে আপোনালোকে আকৌ বেলেগ চেঞ্জ কৰিব নালাগে, লাষ্ট কি ফ্ৰেমটোত আহিব, ইয়াৰ ভ্যালু 180 কৰিব আৰু প্ৰথমটোত যাব, এইটোতো আমি ইয়াৰ ভ্যালু 180 কৰি দিম। তাৰপিছত এতিয়া আমি চাম ইয়াৰ ইফেক্টটো এনেকৈ ক্ৰিয়েট হৈছে।
কিন্তু এতিয়া কথা হ'ল আমাৰ এই যোনটো লেয়াৰ ষ্টাইল আছে ইয়াতে কালাৰত গৈ আমি এটা বেলেগ নিয়ন কালাৰ এটা সিলেক্ট কৰি ওকে কৰি দিম তাৰপিছত এতিয়া আপোনালোকে চাব আপোনালোকৰ এনেকুৱা এটা এতিয়া ইফেক্ট এটা ক্ৰিয়েট হৈ গৈছে এতিয়া আমি নেক্সট কাম কৰিম এই দুটা সিলেক্ট কৰিম ইউ প্ৰেছ কৰিম ক্লোজ হ'ব তাৰপিছত কি কৰিম এই লেয়াৰটো আমি ডুপ্লিকেট কৰিম কৰি এই যোনটো প্ৰথম লেয়াৰ আছে এইটো সেবাৰত এই ইফেক্টটো ডিলিট কৰি দিম এই লেয়াৰটোৰ পৰা তেতিয়া আমি ইনষ্টাগ্ৰাম যোনটো অৰিজিনাল লগোটোৰ কালাৰটো হেতু লেয়াৰটোৰ এটো আমি ধৰি লম এটো মানে লাষ্টলৈকে থাকিব এতিয়া কি কৰিম এই যোনটো লেয়াৰ আছে এই গটেইকেটাত আমি টি প্ৰেছ কৰিম কৰি বিনে এই গটেইকেটা সিলেক্ট কৰি আমি অপেসিটিত কি ফ্রেম এটা দিম দিয়াৰ লগতে এটা 100 হ'ল এইটোত আমি 100 থাকিবা দিম আৰু যোনটো এই তলৰটো 0 কৰিম আৰু এটোও 0 কৰিম কৰি বিনে অকমান আগুৱাই আহিম আহি বিনে এটোৰ ভ্যালু আমি 100 এটোৰ ভ্যালু আমি 100 আৰু এটোৰ ভ্যালু আমি 0 কৰি দিম দিয়াৰ পিছত আপোনালোকে এতিয়া চাব আপোনালোকৰ এনেকুৱা এটা ইফেক্ট এটা ক্ৰিয়েট হৈছে কিন্তু কি কৰিম এই কি ইফেক্ট এটা সিলেক্ট কৰি অকমান দূৰত আহিম এই গটেইকেটা সিলেক্ট কৰি কিবোৰ্ডত F9 প্ৰেছ কৰিম স্পিড গ্ৰাফত যাম ইয়াতে এডিট স্পিড গ্ৰাফত দিম দি এইকেটা সিলেক্ট কৰি আমি কিবোৰ্ডত শিফট প্ৰেছ কৰি এনেকুৱা এটা ষ্ট্ৰাকচাৰ এটা দিম গ্ৰাফখন তাৰপিছত আপোনালোকৰ এনিমেশনটো চাব অকমান বেছি মানে সফট হ'ব তাৰপিছত এতিয়া কি কৰিম যোনটো এই লেয়াৰটো প্ৰেছ কৰি এস প্ৰেছ কৰিম স্কেলত গৈ এই যোনটো কি ফ্রেম আছে এটো নাও মান আগুৱাই দিম এটোত যাই পিনে আমি ইয়াৰ ভ্যালু 110 কৰি দিম এতিয়া চাব এই দুটা কি ফ্রেম আমি সিলেক্ট কৰি F9 প্ৰেছ কৰিম এতিয়া চাব আপোনালোকৰ যোনটো এনিমেশন আছে হেতু আপোনালোকৰ ক্ৰিয়েট হৈ গৈছে চাই থাকক এনেকৈ এই ইফেক্টটো ক্ৰিয়েট কৰা হয় যদি ভিডিওটো ভাল লাগিল লাইক কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা ইনষ্টাগ্ৰামত ফলো কৰিবা আৰু কমেন্ট কৰিবা মাজে মাজে কাৰণ কমেন্ট এটা দুটা কৰিলে ভাল লাগে যেহেতু কষ্ট কৰি ভিডিওবিলাক বনোৱা যায় আজিলৈ এইখিনিয়ে থ্যাংক ইউ